নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আজিৰ এই ফ্ৰেছ ভিডিঅ'টোলৈ তো বন্ধুসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে ধুনীয়া ধুনীয়া কেছবেক অফাৰ আছে লগতে আপোনালোকক মই এয়াৰটেলৰ এটা ফ্ৰী 10 GB ডাটা পোৱা এটা সংখ্যা কম সেই সংখ্যাটো আপোনালোকে ডাইল কৰি পেলাই কলিং কৰিলে হ'ল অটোমেটিক কটা যাব আৰু আপুনি 10 GB ডাটা ফ্ৰী পাই যাব আৰু এই অফাৰটো সকলোৰ তাত এপ্লাই হোৱা নাই আপুনি ট্ৰাই কৰি চাব পাৰে যদি এপ্লাই হ'ল আপোনাৰ ভালে 10 GB ডাটা ফ্ৰী পাই যাব তো প্ৰথমতে সেইটো আমি আৰম্ভ কৰোঁ তাৰ পাছত আপোনালোকক মই পেটিএমৰ কেইটামান ধুনীয়া ধুনীয়া কেছবেক কম লগতে ইয়াত আপোনালোকৰ ইণ্ডিপেণ্ডেন্স ডে সেল চলি আছে তো আপোনালোকে বহুতো কেছবেক ল'ব পাৰিব বস্তু শ্বপিং কৰি পেলাই ওকে তো বন্ধুসকল প্ৰথমতে আমি এয়াৰটেলৰ সেই সংখ্যাটো কম তাৰ পাছত বলক আমি সেইটো আৰম্ভ কৰোঁ তো আপোনালোকে ফোনত যাব যাই পেলাই ইয়াত আপোনালোকে 59955 ডাইল কৰি পেলাই কলিং কৰি দিব আৰু কলিং কৰি দিব আপোনাৰ এয়াৰটেল সিমেৰে ওকে তাৰ পাছত কলটো লাগিব ৰিং কৰিব অটোমেটিক কটা যাব তাৰ পাছত আপোনাৰ এয়াৰটেল সিমত এটা মেছেজ আহিব যে আপুনি 10 GB ডাটা পাই গৈছে ওকে আৰু যদি নাহে আপোনালোকে গম পাব এই অফাৰটো আপোনাৰ তাত এপ্লাই হোৱা নাই কিন্তু প্ৰায় ভাগৰ তাত হৈ আছে ওকে তো বন্ধুসকল এনেকৈ আপোনালোকে ট্ৰাই কৰি চাব তো এতিয়া আমি পেটিএমত যাওঁ আৰু যাই পেলাই ইয়াত আপোনালোকক মই ইণ্ডিপেণ্ডেন্স ডে সেলটো দেখুৱাই দিম তাৰ পাছত আপোনালোকক ইয়াত মই কেইটামান কেছবেক অফাৰো দেখুৱাম ওকে ৰিচাৰ্জ কেছবেক অফাৰ তো প্ৰথমতে আপোনালোকে তলপিনে শ্লাইড কৰিব আৰু এনেকুৱা এখন এড বেনাৰ পাব এইখনৰ একদম প্ৰথমত আপোনালোকে দেখা পাব ইয়াত ইণ্ডিপেণ্ডেন্স ডে সেল চলি আছে 9 আগষ্টৰ পৰা 15 আগষ্টলৈ চলিব ওকে 15 আগষ্টত শেষ হৈ যাব তো ইয়াত আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ওচৰত আহি যাব এনেকুৱা এটা পেজ তো বন্ধুসকল ইয়াত ধুনীয়া ধুনীয়া অফাৰবোৰ পাই যাব আপোনালোকে ইয়াত টি চাৰ্ট ইয়াত পাৱাৰ বেংক এনেকুৱা মোবাইল কিবা কিবি ইয়াত ধুনীয়া ধুনীয়া কেছবেক পাব চাওক ইয়াত মই ভিভ' V15ত ক্লিক কৰি দিছোঁ মোবাইল ফোনটোত ধুনীয়া মোবাইল এইটো তো চাওক ইয়াত আপোনালোকে 20,000 টকাৰ মোবাইলটো কিনিলে আপোনালোকে ইয়াত 1500 টকাৰ কেছবেক পাব 6 GB RAM 64 GB ROM ওকে তো বন্ধুসকল এনেদৰে আপোনালোকে শ্বপিং কৰিব ইয়াত আপোনালোকে বিচাৰি থাকিব কিমান লোৱেষ্ট প্ৰাইজত পায় লগতে তাৰ লগত কিমান কেছবেক পায় আৰু বন্ধুসকল ইয়াত আপোনালোকৰ কাৰণে মই এটা টি চাৰ্টৰ ইয়াত এটা সেই ৰাখিছিলোঁ মই এবাৰ বিচাৰি থাকোঁতে মই পাইছিলোঁ তো আপোনালোকেও দেখা পাইছে এইটো চাওক ইয়াত আপোনালোকে এইটো কেনেকৈ বিচাৰিব মই আপোনালোকক দেখুৱাই দি আছোঁ তো বন্ধুসকল তলপিনে শ্লাইড কৰি যাব ইয়াত আপোনালোকে এটা অপশ্যন পাব দেই তলপিনে শ্লাইড কৰি থাকিব তো মই বিচাৰি গ'লে আপোনালোকক দেখুৱাই দি আছোঁ ৰ'ব তো যেতিয়া আপোনালোকে তলপিনে শ্লাইড কৰি থাকিব আৰু অলপ শ্লাইড কৰিব আৰু তলত আপোনালোকে পাই যাব যে ইয়াত ফেশ্বন বুলি পাই যাব ওকে য'তে আপোনালোকে ফেশ্বন বুলি পাই যায় তাত আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল আপোনাৰ ওচৰত আহি যাব টি চাৰ্টবোৰ আৰু আপোনালোকে প্ৰাইচটো ল' কৰি ল'ব আৰু তেতিয়া আপোনালোকে ইয়াত 87 টকাৰ পৰা টি চাৰ্টবোৰ পাই যাব ওকে তো মই ইয়াৰ পৰা আপোনালোকক মই দেখুৱাই দিম এতিয়া চাব দেই তো বন্ধুসকল ইয়াত চাওক 87 টকাত এই টি চাৰ্টটো পাব লগতে ইয়াত যদি আপোনালোকে মল মুভি 100 এই প্ৰম' কোডটো এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকে আৰু 100 টকা ফকতীয়া পাই যাব মানে 100 টকাৰ আপোনালোকে মুভি ভাউচাৰ পাব আৰু সেই 100 টকাটোৰ মুভি ভাউচাৰটো ইউজ কৰি আপোনালোকে ইয়াত মুভি ফিল্ম চাব পাৰিব ওকে তো ইয়াত আপোনালোকে দেখা পাইছে ইয়াত চাওক 87 টকাত ধুনীয়া ধুনীয়া টি চাৰ্ট পাই যাব ইয়াত আপোনালোকে তো আপোনালোকে এইবোৰ অৰ্ডাৰ কৰিব পাৰিব ওকে বন্ধুসকল তোৰ লগতে কেছবেক পোৱা অফাৰবোৰো আছে আপোনালোকে বাই কৰিব জানে তো তেনেদৰে কৰি ল'ব ওকে তো বন্ধুসকল এতিয়া আমি পেটিএমৰ সেই কেছবেক অফাৰ কেইটালৈ যাম তো চাওক আপোনালোকক মই দেখুৱাই দি আছোঁ আপোনালোকে পেটিএমটো বেক কৰি পেলাই এনেকৈ যাব আৰু ওপৰত কেছবেক অফাৰ ক্লিক কৰি দিব তাৰপাছত ৰিচাৰ্জ এণ্ড বিল পে'মেণ্টছত অফাৰটোত ৰিচাৰ্জ এণ্ড বিল পে'মেণ্ট অফাৰত ক্লিক কৰিব আৰু ইয়াত চাওক আপোনালোকে ভডাফোন মোবাইল ৰিচাৰ্জৰ ধুনীয়া কেছবেক অফাৰ চলি আছে আপোনালোকে যদি ভডাফোনত 100 টকাৰ ওপৰত যদি মানে মেক্সিমাম 100 টকাৰ যদি ৰিচাৰ্জ কৰে তেতিয়াহ'লে বন্ধুসকল আপোনালোকে পোনপ্ৰথমতে 500 টকা ফ্লাইট ভাউচাৰ পাব ওকে তাৰ পাছত দ্বিতীয় ৰিচাৰ্জটো যদি কৰে 100 টকাৰ ওপৰত তেতিয়াহ'লে আপোনালোকে 200 টকা মুভি ভাউচাৰ পাব মানে 100 টকীয়া টিকট চিনেমাৰ টিকট দুটা ফ্ৰী পাব তাৰপিছত 3 নম্বৰ বাৰত আপোনালোকে 500 টকাৰ ফেশ্বন ভাউচাৰ পাব মানে আপোনালোকে জোতা চেণ্ডেল টি চাৰ্ট এনেকুৱা যদি আপোনালোকে কিবা অৰ্ডাৰ কৰে তেতিয়াহ'লে বন্ধুসকল আপুনি পইচাটো দি পেলাই অৰ্ডাৰ কৰিলে যেতিয়া সেই অৰ্ডাৰ কৰা বস্তুটো আহি পেলাই শিফ্ট হ'ব আপোনাৰ তাত আহিব তেতিয়া আপোনালোকে ইয়াত অটোমেটিক আৰু কেছবেক পাব সেই পইচাটোৰে যদি আপোনালোকে 300 টকাৰ কিবা অৰ্ডাৰ কৰিছে তেতিয়াহ'লে 500 টকাৰ ফেশ্বন ভাউচাৰৰ সেই কোডটো এপ্লাই কৰি দিব প্ৰম' কোডত যাই পেলাই অৰ্ডাৰ কৰোঁতে তাৰপাছত অৰ্ডাৰটো যেতিয়া ছাকচেছফুল হ'ব তেতিয়া আপোনালোকে 500 টকাত আৰু কেছবেক পাব যাইটোত ফকতীয়া আপোনালোকৰ হৈ যাব তাৰপাছত ইয়াত চাওক 4 নম্বৰ বাৰত মোবাইল ৰিচাৰ্জ চাওক ইয়াত আপোনালোকে গেট আপ টু ৰেষ্ট 200 বাছ ভাউচাৰ মানে ইয়াৰ বাছৰ টিকেট 200 টকাৰ এটা ভাউচাৰ পাই যাব সেই কোডটো আপোনালোকে এপ্লাই কৰি পেলাই বাছ ভাউচাৰ বুকিং কৰিব পাৰিব মানে বাছ টিকট বুকিং কৰিব পাৰিব ওকে
তো বন্ধুসকল এনেকুৱা ধৰণৰ অফাৰবোৰ আছে যদি আপোনালোকে এক্টিভ কৰি পেলাই কৰিব বিচাৰিছে তেতিয়াহ'লে এক্টিভ অফাৰত ক্লিক কৰিব কৰাৰ লগে লগে সেই অফাৰটো আপোনালোকৰ ইয়াত শ্ব' হৈ যাব মই আপোনালোকক দেখুৱাই দি আছোঁ ক'ত হ'ব মাই অফাৰ্ছত ক্লিক কৰিলে সেইটো তাত শ্ব' হৈ যাব অ'কে ইয়াত চাওক এটা মই মেগা অফাৰ 1500 কেছবেকৰ এইটো মই লৈছিলোঁ আৰু ইয়াত মই 2টা কমপ্লিট কৰিছোঁ আৰু 8টা লেফ্ট হৈ আছে লগতে ইয়াত এয়াৰটেল মোবাইল ৰিচাৰ্জ আপ টু 1400 কেছবেকৰ এইটোও লৈছিলোঁ এইটো বৰ্তমান ইউজ কৰা নাই তো অ'কে আৰু যেতিয়া আপোনালোকে ভাউচাৰবোৰ পাব সেই ভাউচাৰবোৰৰ ক'ডবোৰ ইয়াত উঠি থাকিব অ'কে ইয়াত সেই ভাউচাৰৰ প্ৰম' ক'ডবোৰ আপোনালোকে পাই যাব মাই ভাউচাৰত তো বন্ধুসকল আজিলৈ মানে ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গুড বাই